আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজি খবৰটো হৈছে আমাৰ অসমৰ যিমানখিনি কৰ্মচাৰী আছে, চৰকাৰী কৰ্মচাৰী আছে, তেখেতসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা অসম চৰকাৰৰ পৰা অলৰেডি পাব্লিছ কৰিছে আৰু অসম চৰকাৰে আমাৰ সেই কৰ্মচাৰীসকলক কি কৰিবলৈ কৈছে নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু তেখেতসকলৰ দৰমহা সংক্ৰান্তত খুবেই এটা ভালেই খবৰ, তেখেতসকলৰ কাৰণে এটা তথ্য বিচাৰিছে অসম চৰকাৰে আপোনাৰ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা। নিশ্চয়কৈ আপোনালোকৰ লগত মই সেইখিনি খবৰ শ্বেয়াৰ কৰিম। আপোনালোকে স্ক্ৰীণ কৰি একেলগে ভিডিঅ'টো চাই থাকিব আৰু উপলব্ধ কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণ প্ৰত্যক্ষ কৰিছে যে মাই গভ আছামৰ ফেচবুক পৰ্টেলত আমাৰ অসম চৰকাৰে শ্বেয়াৰ কৰিছে আৰু বিভিন্ন পৰ্টেলত অসম চৰকাৰে সেইখিনি খবৰ শ্বেয়াৰ কৰিছে। নিশ্চয় আপোনালোকে অলৰেডি হয়তো গমেই পাইছে আৰু ইয়াতে মাই গভ আছামত শ্বেয়াৰ কৰাৰ মতে ইয়াত উল্লেখ কৰিছে যে অসম চৰকাৰ কৰ্মচাৰীসকলৰ নিৰ্দেশনা অনুসৰি ফাইন আছাম পৰ্টেলৰ নিজৰ বিৱৰণ দাখিলৰ বাবে আহ্বান জনোৱা হৈছে। অসমৰ যিমানবিলাক ডিপাৰ্টমেণ্টৰ চৰকাৰী কৰ্মচাৰী আছে, সকলো ডিপাৰ্টমেণ্টৰ কৰ্মচাৰীকেই ফাইন আছাম পৰ্টেলত নিজৰ যিখিনি বিৱৰণী সেইখিনি দাখিল কৰিবৰ কাৰণে ইয়াত নিৰ্দেশ দিয়া হৈছে আপোনাৰ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা। খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে ইয়াত লিখিছে। আৰু সেই আপোনালোকে সেই ফাইন আছাম পৰ্টেলত নিজৰ বিৱৰণী দিওঁতে কি কি তথ্য দিব লাগিব ইয়াত উল্লেখ কৰিছে। নিশ্চয় আপোনালোকে স্কীমত প্ৰত্যক্ষ কৰিছে। আৰু যদিহে আপুনি অসম চৰকাৰৰ এটা চৰকাৰী কৰ্মচাৰী হয় তেনেহ'লে নিশ্চয়কৈ আপোনাৰ কাৰণে সেই খবৰটো খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু আপোনাৰ যিখিনি প্ৰফাইল আছে ফাইন আছাম পৰ্টেলত সেই প্ৰফাইলত গৈ আপোনালোকে আপলোড দিব লাগিব বা আপোনালোকৰ ডকুমেণ্টবিলাক তাত আপোনালোকে ফাইন আছাম পৰ্টেলত নিজৰ বিৱৰণী দাখিল কৰিবৰ কাৰণে অসম চৰকাৰে অলৰেডি এই ঘোষণা কৰিছে। আৰু নিশ্চয়কৈ আপোনালোকে কি কি তথ্য দাখিল কৰিব লাগিব সেইখিনি ইয়াত দিয়া হৈছে। নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্ক্ৰীণত একেলগে ভিডিঅ'টো চাই থাকিব। ইয়াত লিখিছে আপোনাৰ দৰ্শন কৰক fine.assam.gov.in, মানে ফাইন আছাম পৰ্টেলত আপোনালোকে গৈ নিজৰ যিখিনি ডকুমেণ্ট বা যিখিনি এই তথ্য পাতি তাত দাখিল কৰিব লাগে সেইখিনিও ইয়াত উল্লেখ কৰিছে। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। আৰু সেই ফাইন আছাম ডট গভ ইনত পৰ্টেলত গৈ আপোনালোকে কি কি তথ্য দাখিল কৰিব লাগিব, 1 নম্বৰত আপোনাৰ জন্মৰ তাৰিখটো আৰু 2 নম্বৰত দিছে চৰকাৰী সেৱাত প্ৰৱেশৰ তাৰিখ, আপুনি কেতিয়া চৰকাৰী চাকৰি হিচাপে যোগদান কৰিলে বা চৰকাৰী কৰ্মচাৰী হিচাপে আপুনি এই কেতিয়া যোগদান কৰিছে সেই তাৰিখটোতে আপোনালোকে দাখিল কৰিব লাগিব, আৰু অৱসৰৰ তাৰিখ আৰু আপুনি কেতিয়া অৱসৰ গ্ৰহণ কৰিব সেই তাৰিখটো দিব লাগিব, আৰু পেঞ্চনৰ শ্ৰেণী, মানে পেঞ্চন শ্ৰেণীটো নিশ্চয় আপোনালোকে অলৰেডি গম পায় আগৰটো আছিলে OPS বা এতিয়া বৰ্তমান যিটো চলি আছে NPS, সেইখিনি তথ্যখিনিও দাখিল কৰিব ইয়াত কোৱা হৈছে। আৰু ইয়াত 1 নম্বৰত কোৱা হৈছে পান কাৰ্ডৰ বিৱৰণ, আপোনাৰ পান কাৰ্ডটো লাগিব আৰু আপোনাৰ পতি পত্নীৰ নাম, আপুনি যদি আপোনাৰ পতি পত্নীৰ নাম দিয়া নাই তেনেহ'লে তাত আপুনি পতি পত্নীৰ নাম ইয়াত তথ্যত দাখিল কৰিব লাগিব। আৰু শেষত দিছে শিক্ষাৰ বিৱৰণীয় দিনত অন্তিম ডিগ্ৰী সম্পূৰ্ণ বিৱৰণ, আপুনি কেতিয়া গ্ৰেজুৱেশ্যন কৰিলে বা আপুনি কেতিয়া MA ফাৰ্ষ্ট কৰিছে, যদি MA কৰিছে, যদি PG কৰিছে আপুনি PG কেতিয়া কৰিলে সেইখিনি তথ্য ইয়াত দাখিল কৰি দিব লাগিব। শেষত নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ বিত্ত বিভাগৰ পৰা আমাৰ অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে, নিশ্চয়কৈ আপোনালোকৰ দৰমহাৰ কাৰণে সেইখিনি তথ্য বিচাৰিছে আৰু সেই নিশ্চয়কৈ আপোনালোকে অতি সোনকালে fineassam.gov.in পৰ্টেলত গৈ সেইখিনি তথ্য দাখিল কৰক। আৰু শেষত লিখিছে বিত্ত বিভাগ অসম চৰকাৰ, খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ অসমৰ যিমানবিলাক চৰকাৰী কৰ্মচাৰী আছে তেখেতসকলৰ কাৰণে, তেখেতসকলৰ তথ্য দাখিল কৰিবৰ কাৰণে ইয়াত নিৰ্দেশ দিয়া হৈছে বিত্ত বিভাগৰ পৰা। আৰু সেয়ে ফাইন আছাম ডট গভ ইন পৰ্টেলত গৈ আপোনালোকে নিজৰ তথ্যবিলাক দাখিল কৰিব লাগিব। আৰু নিশ্চয়কৈ মই আপোনালোকক অলৰেডি জনাইছোঁ কি কি তথ্য দিব লাগিব, আৰু এবাৰ আপোনালোকক মই জনাই দিছোঁ। ইয়াত 1 নম্বৰ লিখিছে আপোনাৰ জন্মৰ তাৰিখটো দিব লাগিব আৰু 2 নম্বৰ দিছে চৰকাৰী সেৱাত প্ৰৱেশৰ তাৰিখ, আপুনি কেতিয়া চৰকাৰী কৰ্মচাৰী হিচাপে যোগদান কৰিছিলে আৰু আপুনি কেতিয়া অৱসৰ গ্ৰহণ কৰিব সেই তাৰিখটো দিব লাগিব। ইয়াৰ পাছতে আপুনি কোনটো পেঞ্চনৰ শ্ৰেণীত পৰে, আপুনি OPS পৰে নে বা NPS পৰে সেইখিনি তথ্য দিব লাগিব। আৰু ইয়াৰ পাছত পান কাৰ্ডৰ বিৱৰণ আৰু পতি পত্নীৰ নাম আৰু শিক্ষাৰ বিৱৰণৰ দিনত অন্তিম ডিগ্ৰী সম্পূৰ্ণ বিৱৰণ, আপুনি কিমানলৈকে পঢ়িছে সেইখিনি বিৱৰণ ইয়াত দিবলৈ কৈছে আৰু সেইখিনি তথ্য দাখিল কৰিব লাগিব আপোনালোকে fineassam.gov.inত। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ অসমৰ যিমানবিলাক চৰকাৰী কৰ্মচাৰী আছে তেখেতসকলৰ কাৰণে, আৰু আপোনালোকে অতি সোনকালেই fineassam.gov.inত গৈ সেইখিনি তথ্যখিনি দাখিল কৰক। সকলো পৰ্যায়ৰ চৰকাৰী কৰ্মচাৰীসকলে সেইখিনি কাম কৰিব লাগিব, হয়তো কোনোবা ভাবিব পাৰে কোনোবা এটা বিভাগৰ চৰকাৰী কৰ্মচাৰীখিনি সেইখিনি কৰিব লাগিব বুলি, কিন্তু এইটো নহয়। আমাৰ অসমৰ যিমানখিনি চৰকাৰী কৰ্মচাৰী আছে আপোনালোকে শিক্ষা বিভাগতে কৰক বা ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টতে কৰক বা আপুনি অন্য ডিপাৰ্টমেণ্টতে কৰক, সকলোবিলাক চৰকাৰী কৰ্মচাৰী সেইখিনি তথ্য দাখিল কৰিব লাগিব। আৰু সেয়া বিত্ত বিভাগৰ পৰা অৰ্ডাৰ আহিছে আৰু খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ সকলো চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে। নিশ্চয়কৈ সকলো চৰকাৰী কৰ্মচাৰীসকলে যাতে নেকি এইখিনি খবৰ পাওক আপোনালোকে শ্বেয়াৰ কৰি দিব বোলে 1 কিলো।
এতিয়ালৈকে যদি সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই জানি ছাবস্ক্রাইব কৰিবা আৰু শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। নমস্কাৰ, জয় হিন্দ।